Hi friends, welcome back to my channel. মই আছো তেলিয়া পহুকটাৰ উপস্থিত হৈছে এখন ফাৰ্মত। যোনজন ফাৰ্মাই এই ফাৰ্মখন বনাইছে আমি তেখেতক চিনাকি কৰিম। তাৰ আগতে আমি ফাৰ্মখন দেখুৱালো আৰু যিসকলে মোৰ চেনেলৰ এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বলক তেন্তে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। নমস্কাৰ, প্ৰথমে আপোনাৰ পৰিচয়টো জনাব। মোৰ নাম গভৰ্ণৰ শইকীয়া। কোন ডিষ্ট্ৰিক্ট হয় এইটো? নগাঁও জিলা। বৰ্তমান আপোনাৰ ফাৰ্মত কি প্ৰজাতি গাহৰি আছে? এইটো ইডিএফ নে কি কয়? ইয়ৰ্কশ্বায়াৰ। বৰ্তমান আপোনাৰ ফাৰ্মখনত কেইটা গাহৰি আছে? মোৰ বৰ্তমান এতিয়া পোৱালি লৈ পেলাই 17টা আছে। ডাঙৰ আছে 3টা, ডাঙৰ 3টা আৰু পোৱালি হ'ল 14টা। হয়। আপুনি ফাৰ্মখন বনাওঁতে কিমান টকা খৰচ কৰিছিল? ফাৰ্ম বনাওঁতে প্ৰায় 13,000 টকা গৈছে। বৰ্তমান আপুনি এতিয়া গাহৰি কি দানা খুৱাই আছে? মই প্ৰথম কিনা দানা খুৱাইছিলোঁ, এইটো 50 কেজি পেকেট, সেইটো 1750কৈ লয়। মই তাৰ নামটো নাজানো, মোৰ ভাইটিয়ে আনি দিছিলে। তাৰপিছত এতিয়া পাছত মই কচু আৰু চাউল আৰু তুঁহগুৰি দি পেলাই সিজাই এইটো খুৱাই আছোঁ। ডেইলি 4 টাইম দিওঁ। এই গাহৰি জাতসমূহ ক'ৰ পৰা সংগ্ৰহ কৰিছে? মই এইটো বকোৰ পৰা আনিছিলোঁ। বকোৰ পৰা। এটা গাহৰিত কিমানকৈ দি আনিছিলে? মই এটা গাহৰি 7,000কৈ পৰিলে। 7,000? কেইটা লৈছিলে? 3টা আনিছিলোঁ। 3টা আনিছিলে নেকি? বৰ্তমান তেখেতে বোলে এটা গাহৰিত 6,000কৈ দি আনিছিল। বৰ্তমান এইজনী মাইকী কেইটা পোৱালি দিছে? 7টা দিছে ন? এইজনী কেইটা? এইজনীও 7টা দিছে। 7টা। এতিয়া বৰ্তমান আপুনি এইকেইটা ভিটামিন খুৱাই আছে? এইটো কেইবাৰকৈ খুৱাই? সপ্তাহত দিনে 3 দিনৰ মূৰত এখপকৈ 3টা খুৱাওঁ। এইটো 2খপকৈ মাইকী 2টা খুৱাওঁ। এইটো গাখীৰৰ কাৰণে হয়, গাখীৰ বাঢ়িবৰ কাৰণে। আৰু এইটো পেলুটো খুৱাই দিলোঁ, এতিয়া পেলু খুৱাব নালাগে আৰু। এইটো পেলু দৰৱ নেকি? পেলু দৰৱ। হয়। এইটো 3 দিনত খুৱাই? খুৱাওঁ। এইটো লিভাৰৰ। এইটো হ'ল ভিটামিন গাখীৰৰ। এতিয়া আপুনি যে গাহৰি দানা খুৱাইছে, দানাখিনি আছেনে বাৰু? দানা আছে। বলকচোন আপোনাৰ দানাখিনি অলপ দেখুৱাই লওঁ। তেখেতে ইয়াত ধুনীয়াকৈ বনাই থৈছে দানা। ইয়াত কি দিয়া হৈছে? দানা আছে, কচু আছে, চাউল আছে। কচু, চাউল আৰু আলু আছে, ৰঙালাও বাকলি আছে। তাৰপিছত ইয়াত আছে চাউল আৰু এইটো বনাই থৈছে? বনাইছোঁ, এইটো ৰাতিপুৱাৰ কাৰণে। হয়। ৰাতিপুৱাই দিব লাগিব না, 6টা বজাত আমি দি দিওঁ। এইটো এতিয়া 4টা বজাত দিম। এইটো ৰাতিপুৱালৈ ঠাণ্ডা হ'বগৈ, তেতিয়া ইয়াত ঠাণ্ডা কৰি থৈছোঁ। এই দানাখিনি বনাওঁতে টাইম কিমান লাগে বাৰু? টাইম মানে মই প্ৰায় 1.5 ঘণ্টা টাইম লাগে। 1.5 ঘণ্টা টাইম লাগে নেকি? কাটি কুটি লোৱালৈ। হয়। কচু আনি মজুতকৈ ৰাখিছোঁ। হয়। এইফালে তেখেতে কচু কাটি কৰি আনি পিনে থৈ দিছে। ডাঙৰ ডাঙৰ কচু আনি থৈছোঁ। কল দুপৰীয়া দিওঁ। কল খুৱাই নেকি? কলপাত খুৱাই নেকি? দুপৰীয়াটো পেট চাফা কাৰণে। হয়। তেখেতে কোৱা মতে এই কলগছো খুৱাই, এই পাত আছে আৰু লগতে কচু চচু আছে। আপুনি এই তুঁহগুৰি খুৱাই নেকি? আপুনি কেজি কিমানকৈ দি লৈ আহে? এইবিলাক 10 টকা। 10 টকা ন? 10 টকা কেজি। 10 টকা। আপুনি যে এই ফাৰ্মখন খুলিছে অকলে মেইনটেইন কৰে না আপোনাৰ আৰু কোনোবাই সহায় কৰে? ভাইটো আছে মোৰ। হয়। আমি দুটাই গৈ ৰাতিপুৱা কচু আনো। হয়। তাৰপিছত সি আকৌ বেলেগ কামত লাগে, ভেন্দি চিঙে কিবা কিবি কৰে, গৰু ছাগলী দিয়ে, মই কচু দানা সিজাওঁ। তাৰপিছত আৰু সৰু ল'ৰা এটা ৰাখিছোঁ, সিও মাজে মাজে আহে, আজি অহা নাই। এনেই বাকীখিনি আমিয়ে মেনেজ কৰি থাকোঁ আৰু। এখন সৰু সুৰা গাহৰি ফাৰ্ম খুলিব হ'লে প্ৰথমে আপোনাৰ কি প্ৰয়োজন হ'ব? প্ৰয়োজনটো ধৰক পইচাইটো প্ৰয়োজন। হয়। পইচাটো মই মেনেজ কৰিলোঁ। মানে মই চালক আছিলোঁ, গাড়ী চালক মই। প্ৰথমে আপুনি গাড়ী চলাইছিলোঁ? গাড়ী চলাইছিলোঁ। এতিয়া গাড়ী মই চকু অসুবিধাৰ কাৰণে মই গাড়ী বাদ দিলোঁ। হয়। দি ইয়াকে ধান্দাত লাগিছোঁ আৰু। হয়। লগতে পইচা আৰু লগতে এই গাহৰি থাকিবৰ কাৰণে এই কেবিনটো লাগিব হয়নে? গাহৰি থাকিবৰ কাৰণে ঘৰ এটা লাগিবই। এইটো লাগিবই, বনাইছোঁহি। হয়। আকৌ এইটো প্ৰভিজন লৈছোঁ, কাইলৈ গিটি বালি আনিমগৈ, এইটো বহাম পোৱালিৰ কাৰণে। আপুনি নতুন ফাৰ্মাৰবিলাকক কি ক'ব বিচাৰিব? নতুন ফাৰ্ম যদি কোনোবাই খোলে তেতিয়া মোৰ ওচৰলৈ আহিলে মই বুজাই ক'ম আৰু কি কৰিব লাগে। হয়। আপুনি এতিয়াই কৈ দিয়কচোন। এতিয়া মই কি বুলি ক'ম আৰু, তেওঁলোক আহিব, কেনেকৈ খুলিছে, কি কৰিছে, যে কি পইচা কেনেকৈ কৰি আছে, পইচা পাতিটো মেইন কথা। ঘৰটো আগত লাগিব, কাৰণ এইবিলাক গাহৰিটো বাহিৰত মুকলি হ'লেতো ধৰিব নোৱাৰোঁ। ঘৰটো মেনেজ আগত লাগিব। তাৰপিছত গাহৰি আনি পোৱালি আনি সোমোৱাই দিয়ক। তাৰপিছত আৰু দানা পাতি তেওঁলোকে মেনেজ কৰি খুৱাব আৰু তাকে বুজাই ক'ম। মোৰ চেনেলৰ পৰা দাদাক আপোনাক বহুত ধন্যবাদ থাকিল। এইফালে চাওক
এইফালে মতাটো আছে আৰু এইফালে মাইকীজনী পোৱালি দিছে মই নেক্সট কেবিনটো দেখুৱাই আছোঁ এইটো হৈছে নেক্সট কেবিনটো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত যায় কমেণ্ট কৰি জনাওক আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট এটা ভিডিঅ' পোৱা আশাৰে ভিডিঅ'টো ইমানতে বিদায় লৈছোঁ জয় অসম